কোৱালে ৰজনী উঠা যদুমণি বাসুদেৱ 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 কালি দেখোন শুতে 12টাই বাজিলে নহলে জানো মই ইমান দেৰিলৈকে শুই থাকো মই জানিছো তোক সেইকাৰণে জগোৱা নাছিলো এ মই মুখখন ধুই মানে চাপনিখন বনাকে যা আকৌ পুতুকন ভাইটি ঘৰলৈ যাব লাগিব নহয় এদিনিয়াম কাইদৈনো এইবোৰ কি কাণ্ড কৰিলে আজি গলেহে গম পাম ঐ আমাৰ কল বেপাৰী ৰাতিপুৱাই দেওবাৰ বজালে ওলালে নেকি এ তোমালোকে ভাল দিয়া আমি এতিয়া বিয়া বাৰু পতা মানুহ দুটকা নঘটিলে মাইকী কি খুৱাম হা সেইটো হয় সেইকাৰণে কামফিয়া সোনকালে কৰিব নালাগিছিলে ঐ প্ৰেম মানে জানানে যৌৱনত খেলা খেল ডেকা গাভৰুৰে মৰম চেনেহৰ মেল তোমালোকে কি বুজিবা বজালে মোৰ লগত যাবা নেকি যোৱা যদি আইচক্ৰীম খুৱাম আৰু নেযাওঁতে যিমানহে ৰ'দ দিছে দিনটো বহি থাকিব লাগিব নহয় তেতিয়াহ'লে ময়ে গৈ থাকো আৰু মিহি মিহিকে আজি পিতৰ ঘৰলৈ যোৱাগে কথা আছে নহয় যায় নে নাযায় বৈ আকৌ গ'লেহে গম পাম এ ফুটুকন ভাইটি মই উঠিছোহে মুখখন ধুইয়ে চাপিনখন খাই গৈ আছো ৰবা পৰ্যন্ত যিমান পাৰে সোনকালে সকালি পাৰো মায়ে চিন্তাতে হোৱাও নাই ভাত পানীও খোৱা নাই তেনেকে আছে চিন্তানো কেলে নহব বাৰু নিজৰ মাক নহয় জানো এটাকেতো আমি যাবলৈ মুঠতে ৰেডি হৈ আছো আপুনি সোনকালে আহক আৰু 20 মিনিট সময় ধৈৰ্য ধৰাচোন মই পাই আছোগে অঁ আহক আইতা চাগে বেলেগ ক'বলৈ যাবগে পায় ধুনীয়াম কাইটো এনেকুৱা কাম কৰিছে জানো গ'লেহে উৰহি গছৰ উৰটো ওলাব এই মা ইমান চিন্তা কৰিব নালাগে বজেন্দা আহিছে নহয় আমি আইতাক যেন তেনে বিচাৰি উলিয়াম দেউতা ধুনীয়াম বুঢ়া ভনীয়েকৰ ঘৰটো পিতনি পৰা কোনডোখৰত বুলি ক'লা তোক ক'লে জানো তই চিনি পাবি বজেনক এড্ৰেছটো দিলেহে সি উলিয়াবগে পাৰিব সিংহানিয়া মৰমত মাতিব বিচাৰা দেহা শুন জান সেইবুলিও মাতিব পাৰা মোৰ কোনো আপত্তি নাই এইটো বুঢ়ী বয়সত জান শুন কবলৈ নাই দে হেৰিটোৱে ঠিক আছে তুমি চিন্তা কৰিব নালাগে এ মই বজেনলৈকে ফোন তাকৈ খবৰটো দি দিম সি গোটেইবোৰকে বিলাই দিব ললিতালে ফোন কৰিলে কি হব সেইজনীয়ে কুকুৰৰ নিচিনাকে ৰাও ৰাওকে ধৰিব অ মমাৰ মামীতি শুনা কাণে পাতি বুঢ়া বয়সত আনিলে আমাৰ মমায়ে মামী শুনা কাণ পাতি শুনা এ পয়া লগা তই কাক বুঢ়া বুলি কবলৈ আহিছ বে এ গাটোতো নাই মূৰটোহে আছে একে মাৰে মূৰটো নাৰিকল ফলা দি ফালি পেলাম চিনি পোৱা নাই বাপেৰক মায়ে চাহ বাকিলে মই আপোনাক খাবলৈহে মাতিবলৈ আহিছিলো আহি আছো বুলি কৈছিলে কত আপু আহিয়ে নাই দেখোন পেহী মই গৈ থাকোঁতে এই বিউটি কাৰণে কলগছ এজোপা কাটি থোৱা আছিলে নহয় সেইজোপাকে খুৱাই দিবি খাব জানো সেইজনীয়ে কলগছ কলৰ বাহিৰে দেখোন একোকে খাবলৈ মন নকৰে সদায়নো কল ক'ৰ পৰা খুৱাম পইচাও লাগিব নহয় তেনেকে মাৰক কলগছজোপা দি চাওঁকে খাই নে নাখায় চাপনীয়ে বিস্কুটে খাই উঠিছো হে বনাম আৰু কিবা এটা এ ৰাম ধুনীয়াম কাইদেউ ফোন কৰিছে দেখোন অ হেল্ল' ধুনীয়াম কাইদেউ এ বজেন তই ক'ত আছ মই ক'ত আছো আপুনি বাদ দিয়কচোন পুতুকনৰ ঘৰ আইতাক বোলে আপুনি পলুৱাই লৈ গ'ল কথাটো সঁচা নে মিছা এ বজেন তই যি শুনিছ একদম ঠিক শুনিছ এ চম্পাই মই বহুত দিনৰ পৰা লাভ খেলি আছিলো সদায় আৰু এনেকে থাকিব পাৰিবিনে তইতো দেখিছই মোৰ বিয়া পতা বয়স পাৰেই হৈ গ'ল সেইকাৰণে ছোৱালী এজনী পাওঁতে কাম ফেয়া কৰিয়ে পেলালো আপুনি চম্পাই তাক যুঁজ বস কৰি লৈ গ'ল নেকি তেওঁ ভাগৰ দেখোন মানুহজনো জীয়াই আছে মই তাইক একো পলুৱাই অনা নাই তাই নিজ মৰ্জি মতে মোৰ লগত আহিছে
আৰু সেই মদাহীটো কথা যে কৈছ সেইটোৱে চম্পাক পিটি পিটি গোটে টিকা কোলা পেলাই দিলে। কালি চম্পাই মোক দেখুৱাওঁতেহে বোলো হাই হাই। কিন্তু ধনিয়ন কাইদ, এই কিন্তু পৰন্তু একো কৈ নাথাকিবি, মই জনাব লাগে জনাই দিলো, এতিয়া ফোন ৰাখিছো। হেল্ল' হেল্ল' নহয় ধনিয়ন কাইদ, আপুনি আছে ক'ত বাৰু এতিয়া, শুনিছে নাই? হেল্ল' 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 কাটি দিলে। পুপুকন ভাইটিহঁতে কোৱা কথাটোৱে হয় তাৰমানে, ধনিয়ন কাইদেউ এইটো বহুত ডাঙৰ ভুল কাম কৰিলে, লোকৰ মাইকী এগৰাকী এনেকে পলুৱাই নিব নাপায় নহয়। মামাক নিচাকে ভাল নালাগে দেই, মই ওচৰলৈ যাবই নোৱাৰো, মোক লাখুটি ডালে অকল মাৰিবলৈকে খেদি আহে। তই কিবা কিবি কৈ থাক চাগে। মই একোৱেই নকওঁ, কিবা মোক দেখিবই নোৱাৰে। এই কথা এটা হ'ল, বিয়া কৰাব নোৱাৰাকে বুঢ়া হৈ যোৱাগে নাই জানো, এতিয়া ছোৱালীজনী পাইছে, বিয়াখন কৰাব এতিয়া ঠিক হ'ব ৰ। আমাৰ মামাৰ বিয়া হ'ব, আমাৰ মামাৰ বিয়া হ'ব, মোক নতুন কাপোৰ দিব, মামাই নতুন কাপোৰ দিব। ঐ লৰা, ইমান চিন থাকিবি, শুনিলে আকৌ গালি দিব। ইয়া বজেন্দা আহিলে। পুতুকন কোন কোন যাবি পিছে? গোটেই সোপা গাড়ীত নধৰে নহয়, জানো কোন কোন যোৱা হয়। পুতুকন মই কিন্তু যামেই আকৌ দেই, তাত তহঁতি মোক বেয়া পাই লাভ নাই। ল'ৰাকেইটা এফালে আহিবাচোন, ধুনীয়াম কাইদেউ আইতাক লৈ ক'লে গ'লগে বাৰু, নক'লে নহয়। আপুনি ইমান দেৰি কৰিলে, আমি আপোনালৈ অথনি পৰা ৰখি আছো। তোমালোকে কোৱা কথাটোৱে হয়, ধুনীয়াম বুঢ়াই তোমালোকৰ আইতাক লৈ গ'ল। আপুনি কেনেকৈ গম পালে? বজেন্দা, আপোনালৈ কোনোবাই ফোন কৰিছিলে নেকি? অঁ, ধুনীয়াম বুঢ়াই ফোন কৰিছিলে, তেওঁৱে বোলে তোমালোকৰ আইতাক লৈ গুচি গ'ল, খালি ক'ত ৰাখিছে সেইটো মোক নক'লে। আমাৰ দেউতাই কোৱা মতে ধুনীয়াম বুঢ়াই পিটনিপুৰত ধুনীয়াকে জনী আছে নহয়, তাতো নি ৰাখিবগৈ পাৰে বোলে। তোমালোকে ইয়াতে ৰখাচোন, মই তোমালোকৰ দেউতাৰ লগত কথা কিমান পাতি আহোঁ। অঁ ঠিক আছে, যাওক। মই কথা কোৱা নাছিলো, এইবোৰ চব ধুনীয়াম বুঢ়াই কাম, তাৰমানে ইমান দিনে গাখীৰ খুৱাই হাতহে পুহি আছিলো। সঁচাকৈ বুঢ়াই যে এনেকুৱা কাম কৰিব সপোনতো ভবা নাছিলো। এই ফুটুকন চাই থাক, আজি মই ধুনীয়াম বুঢ়াৰ কি অৱস্থা কৰোঁ, মোৰ আইতাক পলুৱাই নিয়। অঁ নবৌ, আপোনালোকে ভবাটোৱে হয়, ধুনীয়াম বুঢ়াই আপোনালোকৰ আইতাক পলুৱাই লৈ গ'ল। বুঢ়াই কেতিয়া ফোন কৰিছিলে তোমালৈ? এই আপোনালোকৰ ঘৰলৈ অহাৰ আগতে ফোন কৰিছিলে, খালি ক'ত আছে নক'লে নহয়। পিটনিপুৰৰ নিজৰ ভনীয়েকৰ ঘৰতে আছে, আপুনি চিনি পায় নেকি? একেবাৰে ঘৰটো চিনি নাপাওঁ, কিন্তু পিটনিপুৰৰ বলা সন্থা অফিচটো কিনাই দিয়ে যায় বুলি গম পাওঁ। বলক তেতিয়াহ'লে, গৈ থাকোঁ। তোমালোক গোটেইবোৰ যাব নালাগে দেই, আমি কোনোবা তিনিটাহে যাম, আহোঁতে আইতাক পালা আইতাকো তুলি আনিব লাগিব নহয়। এই বজেন্দা, আহেঁতক নিয়ে নিনিয়ে মই গম নাপাওঁ, মই কিন্তু যামেই। ঠিক আছে, তুমিয়ে ব'লা তেতিয়াহ'লে। লগত যাবলৈ মন এটা আছিলে, যাবলৈ নাপালো নহয়। নহয় চাইকেল লৈ গৈ থাকো নেকি? পাগল হ'লি নেকি? পিটনি পোৱালৈকে চাইকেল মাৰিব পাৰিবি হা, তাতে ইমান গৰম। অঁ সেইটো হয়, পাছা পাগল লগত হৈ যাব। আইঅ বাইদেউ, ইমানকে ৰুটি কেলে বনাইছে বাৰু, ইমান নাখাওঁ নহয়, দুই এটা ৰুটি হলে হ'ল। আই নাখালে হ'ব নে, ন ছোৱালী হৈ আহিছে, ইয়াৰ পৰা যাওঁতে একদম শকত হৈ যাব লাগিব। বাইদেউ আপুনিও জমাই দে, তুমি এতিয়া আমাৰ ধুনীয়া ককাইদেউৰ পত্নী, তোমাক এতিয়া ভালকে নোখোৱালে ককাইদেউৱে মোৰ চুলি ছিঙিব। অঁ মামী, পিছবেলাকে আমি ফুৰিবলৈ যাম দেই, আমাৰ গোটেই গাঁওখন দেখুৱাম আপোনাক। অঁ ঠিক আছে, পয়া লগা। চম্পা চম্পাৰে, এফালে আহিবাচোন। মামী, মামাই যে আপোনাক কিমান যে নামাতে অ। বলা মামা চলে যাওঁ। মই নেযাওঁ দেই, দেখিছে নাই মই ওচৰলৈ গ'লে কেনেকৈ লাখুটি ডালে মাৰিব বিচাৰে, আপুনিয়ে যাওক। মামায়ে বুঢ়া বয়সত ছোৱালী পাইছে যে, সেইকাৰণে নোপোৱাই পোৱাই দি পাইছে আৰু, মাতিয়ে থাকে মামীক।